এই গরমত ছাদৰ ওপৰত শুই আছো অকল আকাশখন চাব কাৰণে ওপৰলৈ সৃষ্টি কৰা ইমান ধুনীয়া এটা বস্তু আকাশ কিয় মনটো ভাল লাগি যায় সঁচাকৈ আকাশখন কিমান বহল কিমান ধুনীয়া কেতিয়াবা আপোনালোকে চাইছেনে ঘৰৰ খিৰিকীৰ পৰা আকাশখন জাষ্ট 5 মিনিটৰ কাৰণে দিনটো ব্যস্ততাৰ মাজত কটি যায় কোনোবাই অফিচত যায় কোনোবাই স্কুলত যায় কোনোবাই কামত ব্যস্ত সকলো মানুহে ব্যস্ত কিন্তু এটলিষ্ট 5 মিনিট সময় ওলাই পিনে বা 10 মিনিট সময় ওলাই পিনে কেতিয়াবা ঘৰৰ খিৰিকীৰে আকাশখন এটলিষ্ট 10 মিনিটমান চাবচোন আপুনি বা আপোনাৰ ছাদৰ ওপৰত যদি কিবা এনেকুৱা ঠাই আছে তারপর আপনি আকাশখন এটলিস্ট 10 মিনিট পুরো কন্টিনিউয়াসলি এনেকে চাই থাকিবসুন আপনি কিমান ভাল লাগিব যাও মনটো আপনার অতীতর কথাবোৰ মনত পৰি যাব অতীতত আপুনি কি কৰিছিলে অতীতত আপুনি কেনেকুৱা আছিলে বৰ্তমান আপুনি কেনেকুৱা আপুনি উন্নতি কৰিলে নে অবনতি কৰিলে আপুনি কিমান দূৰ আগবাঢ়িলে সকলো বস্তু আপুনি আকাশখনৰ পৰা বিচাৰি পাব কিমান ধুনীয়া আপোনালোকে দেখিছে এইপিনে চাওক চিনাৰিটো অকণমান ডাৱৰীয়া হৈ আহিছে কিন্তু যেতিয়া আপোনাৰ পুৰা ফৰকাল থাকে পুৰা ব্লু হৈ থাকে নীলা হৈ থাকে তেতিয়াতো চাবলৈ ইমান মনটো ভাল লাগে মই আপোনাক গেৰেণ্টি দি কৈছোঁ এটলিষ্ট দিনটোত আপুনি 5 মিনিট সময় ওলাওক 5 মিনিট সময় ওলাই পিনে আপুনি খিৰিকীৰ পৰা বা ছাদৰ পৰা এনেকৈ অকণমান শুই পিনে আকাশখন এটলিষ্ট 5 মিনিট ৰ লাগি চাওক আপোনালোকে অনলি 5 মিনিটছ জীৱনৰ সকলো কথা মনত পৰি যাব চ' এই ঢেৰেকনিবোৰ এই গুজৰণিবোৰ এইবোৰে আপোনাক সতৰ্কবাণী কৰি দিব এইবোৰে আপোনাক সতৰ্ক কৰি দিব যে জীৱনটো যে জাষ্ট কিছুদিনৰ কাৰণে আপোনাৰ ওচৰত আছে জীৱনটো যেন খন্তেকীয়া কোন মুহূৰ্তত কি হৈ যাব পাৰে তাৰ কোনো গেৰেণ্টি নাই গতিকে যিমান দিন জীয়াই থাকি পৃথিৱীত সকলোৰে লগত মিলি থাকক সকলোৰে লগত আনন্দৰে থাকক কাৰো লগত দুশ্মনী কৰি কাৰো লগত হিংসা কৰি একো লাভ নাই দুদিনীয়া জীৱন তাৰপিছত আপুনিও যাব লাগিব ইয়াত উফ বৰষুণ ভগৱানৰ সৃষ্টি আৰু এটা অতুলনীয় উদাহৰণ সেইটো হৈছে বৰষুণ আপোনালোকে জানে এই বৰষুণৰ মজা মই কিয় লৈ আছোঁ আপোনালোকে জানে এই বৰষুণত মই কিয় ভিজি আছোঁ কি কাৰণত ভিডিঅ' ৰেকৰ্ডিং কৰি আছোঁ কাৰণ পৃথিৱীত এনেকুৱা বহুত দেশ আছে য'ত বৰষুণ নহয় কিছুমান দেশত বছৰত এবাৰ বৰষুণ হয় কিছুমান দেশত বছৰত দুবাৰ বৰষুণ হয় আৰু কিছুমান এনেকুৱা দেশ আছে য'ত বৰষুণে নহয় কিন্তু আমাৰ ভাৰতবৰ্ষখন এনেকুৱা এখন দেশ য'ত এটলিষ্ট 2 মাহ 3 মাহলৈকে বৰষুণ হয় আৰু আমাৰ অসমততো আপোনাৰ বৰষুণ এটলিষ্ট আপোনাৰ বৰষুণৰ ছিজনত প্ৰায় বৰষুণ হয় সপ্তাহত 2 বা 3 বাৰকৈ বৰষুণ হয় কিন্তু আমি সেই বৰষুণৰ মজা ল'ব নাজানো বা মজা নলওঁ আমি পাহৰি যাওঁ যে ভগৱানৰ বা ওপৰৱলাৰ সৃষ্টিত ইমান ধুনীয়া এটা বস্তু বৰষুণ সেইটো যে চিৰজীৱন আমাৰ লগত নাথাকে আমাৰ জীৱনটো যিকোনো মুহূৰ্তত শেষ হৈ যাব পাৰে গতিকে জীৱনত যিমান দিন জীয়াই থাকে এইবোৰ সৌন্দৰ্য উপভোগ কৰিব লাগে এইবোৰ ফূৰ্তি কৰিব লাগে মজা ল'ব লাগে সেইকাৰণে আজি মই বৰষুণত ভিজিয়ে মজা লৈ আছোঁ কাৰণ বহুতৰে কপালত বহুতৰ ভাগ্যত এই বৰষুণ নাই বহুতে এই ফূৰ্তি ল'ব পৰা নাই আপোনালোকে যদি বিশ্বাস নকৰে আপোনালোকে যদি ফেচবুকত বেলেগ কাণ্ট্ৰিৰ কিছুমান ফ্ৰেণ্ড আছে সিহঁতক সুধি চাব যিবিলাক গাল্ফ কাণ্ট্ৰি আছে বা মিডিল ইষ্টৰ যিবিলাক কাণ্ট্ৰি আছে বা যিবিলাক ড্ৰাই কাণ্ট্ৰি আছে য'ত বৰষুণ নহয় সিহঁতক সুধি চাব আপুনি এবাৰ যে সিহঁতে কিমান বৰষুণ মিছ কৰে কিমান ইচ্ছা সিহঁতৰ বৰষুণত ভিজিবলৈ তেতিয়া আপুনি বুজি পাব এই বৰষুণৰ মূল্য কিমান সঁচাকৈ গতিকে মই আপোনালোকে এডভাইচ কৰোঁ যে এটলিষ্ট সদায় নহয় এটলিষ্ট মাহত এবাৰ বা যেতিয়া আপুনি সময় পায় সুবিধা পায় সুযোগ পায় এই বৰষুণৰ মজা ল'বলৈ চেষ্টা কৰক কাৰণ জীৱনটো আপোনাৰ গুচি যাব কোন মুহূৰ্তত কি হয় কোনো ঠিক নাই কিন্তু এইবোৰ ফূৰ্তি এইবোৰ সৌন্দৰ্য কেতিয়াও আপুনি উপভোগ কৰিব নোৱাৰিব চ' প্লিজ বৰষুণটো ভৰপূৰভাৱে উপভোগ কৰক এনজয় কৰক কি ধুনীয়া চিনেৰি আপোনালোকে দেখিছে ইমান ধুনীয়া সৌন্দৰ্য ইমান ধুনীয়া এখন বিল
ইমান ধুনীয়া পানী, পিছপিনে আপোনালোকে চাওক পাহাৰ, মৃদু মৃদু বতাহ বলি আছে, বহুত ধুনীয়া লাগিছে। এনেকুৱা লাগিছে যেন ইয়াতে আহি পিনে কিবা এটা স্বৰ্গৰ সুখ পাইছোঁ, কিবা এটা ভাল লাগিছে, বহুত ভাল লাগিছে। কিন্তু মাজে মাজে অন্তৰখন অকণমান যেন বিষায়, এই পানীখিনিলৈ চালে, এই কুচৰি পোনাবোৰ চালে, এই আকাশখন চালে, এনেকুৱা লাগে যেন তেওঁলোকে কিমান ধৈৰ্য সহকাৰে নিজৰ নিজৰ কামবোৰ কৰি গৈ আছে। আমাৰ অসমীয়া মানুহখিনি একচুৱেলি বাহিৰত ফুৰিবলৈ যাব লাগে, কাৰণ বাহিৰত ফুৰিবলৈ গ'লে বাহিৰৰ পৰিৱেশটো জানিব পাৰিব, বাহিৰৰ মানুহবিলাক কেনেকৈ চলা ফুৰা কৰে, কিমান ইনজয় কৰে লাইফটোক সেইটো চাব পাৰিব। এতিয়া বহুতে মোক কমেণ্ট কৰিছিলে যে ইমান টকা পইচা নাই বাহিৰত যাবৰ কাৰণে, আমি কেনেকৈ যাম। ঠিক আছে বাৰু, মানিছোঁ, কিন্তু এটলিষ্ট মোৰ দৰে এনেকুৱাটো মাজে মাজে আপোনালোকে নাৱত আহিব পাৰে। এটলিষ্ট আপোনালোকৰ ওচৰত যদি কিবা বিল আছে বা পুখুৰী আছে, তাত যদি ব্যৱস্থা আছে ব'টিঙৰ বা এনেকুৱা ঘূৰি ফুৰিবৰ কাৰণে, তাতেতো এটলিষ্ট আপোনালোকে মাহত এবাৰ বা বছৰত এবাৰ হ'লেও আহিব পাৰে ফুৰিবৰ কাৰণে, জাষ্ট মনটো ভাল লগাৰ কাৰণে। কাৰণ মই আপোনালোকক কি কাৰণত কৈ আছোঁ ফুৰিবৰ কাৰণে প্ৰত্যেকটো ভিডিঅ'ত, যে এইবোৰ যে ওপৰলৈ যিবোৰ সৃষ্টি কৰিছে, এই পানী, এই আকাশ, এই আপোনাৰ পাহাৰ পৰ্বত, এইবোৰ সদায় থাকি যাব, চিৰস্থায়ী। কিন্তু আপোনাৰ জীৱনটো চিৰস্থায়ী নহয়, আপুনি আজি আছে, কোন মুহূৰ্তত আপুনি এই পৃথিৱীৰ পৰা গুচি যাব সেইটো কোনেও নাজানে। চ' মই এইকাৰণে বাৰে বাৰে কৈ আছোঁ আপোনালোকক, কাৰণ জীৱনটো বহুত চুটি, বহুত সৰু, গতিকে যিমান পাৰে আপোনালোকে আনন্দ কৰক, এই প্ৰাকৃতিক সৌন্দৰ্যবোৰ উপভোগ কৰক, তেতিয়াহে আপোনালোকে জীৱনত জীয়াই থকাৰ যিটো মুহূৰ্ত, যিটো মানে ভেলু, জীৱনৰ যিটো ভেলু সেইটো বুজিবলৈ পাৰিব। আজি মোৰ লগত দাদা এজন আছে, তেওঁ নাও বয়াই আছে, তেওঁ সেইটো কামত সুখী, হয় কি দাদা? তেওঁ সেই কামটোত সুখী। আজি মই চাকৰি কৰোঁ, মই সেইটো সুখী। কোনোবাই ঠেলা চলায়, কোনোবাই ৰিক্সা চলায়, তেওঁ সেইটোতো সুখী। এইটো নহয় যে কৰোৰপতি হ'লেই মানুহ সুখী হ'ব বা কোনোবা অকণমান দুখীয়া হ'লে সুখী নহ'ব, এইটো নহয়। সকলোৰে প্ৰব্লেম থাকে, ধনী মানুহৰ প্ৰব্লেম থাকে, দুখীয়া মানুহৰ প্ৰব্লেম থাকে, পৃথিৱীত সবৰে প্ৰব্লেম আছে। তাৰ মাজতে জীৱনটো উপভোগ কৰিবলৈ জানিব লাগিব, যিটো কাম আপুনি কৰি আছে সেইটোতে আপুনি সুখী থকাৰ চেষ্টা কৰিব লাগিব, কাৰণ জীৱনটো বহুত সৰু ভাই, বহুত সৰু। চ' মই মোৰ ভিডিঅ'টোৰ জৰিয়তে এইটোৱে এডভাইছ কৰোঁ আপোনাক সকলোকে, যে এনেদৰে এটলিষ্ট মাজে মাজে ওলাই আহিব ফেমিলিৰ লগত, বন্ধুৰ লগত, আৰু প্ৰাকৃতিক সৌন্দৰ্যটো আপোনালোকে উপভোগ কৰিব। বহুত ধুনীয়া বস্তু ওপৰলৈ দি গৈছে, এই পাহাৰখন চাওক আপুনি, কিমান ধুনীয়া পাহাৰ দেখিছে, পৰিৱেশটো চাওক কিমান ধুনীয়া, ঠাণ্ডা পৰিৱেশ, কিমান ধুনীয়া পৰিৱেশ। চ' এইবোৰ বস্তু কিন্তু থাকি যাব, আপুনি নাথাকে কিন্তু। আজি মই আছোঁ, মই এতিয়া ইয়াৰ পৰা যোৱাৰ পিছত কি হ'ব মই নাজানো, মই হাৰ্ট এটেক হৈ যাব পাৰে, আজিকালি হাৰ্ট এটেকত এক ছেকেণ্ডত মানুহ মৰি যায়। গতিকে যেতিয়াই যিমান সময় জীয়াই থাকে পৃথিৱীত, আনন্দ কৰক, ফূৰ্তি কৰক, নেচাৰেল চিনাৰীবিলাক উপভোগ কৰক আৰু মানুহৰ লগত মিলি থাকক। সঁচাকৈ বহুত মানুহে বহুত কিছু কথা বুজি পায় আৰু বহুত মানে শিক্ষা থকা মানুহেও বুজি নাপায়, বুজি নাপায়, হয়। আজি ভাবি চালে কিমান এটা ইমান সুন্দৰ এটা পৰিৱেশ ন, হয়। এনেকুৱা সুন্দৰ পৰিৱেশত অলপ যদি মানে অলপ মজা লোৱা হয় কিমান কিমান ভাল লাগে, মনটো কিমান মনটো ভাল লাগিব। কিন্তু সেইখিনি মানুহখিনি লগাও সময় কিছু মানে নাপায় নাপায় মানে সময় পায় যদি সময় পায় আহিব নোখোজে, আহিব নোখোজে মানে কিয়নো যাওঁ, টাইম লছ কৰোঁ, কিয় সময় লছ কৰোঁ মানে। কিন্তু এটা যে মজা আছে তাতে বা এটা এনজয় আছে সেইটো নাজানে, গাঁৱৰ গাঁৱলীয়া পৰিৱেশ, হয়। সেইটো কথাই মই ক'লোঁ যে এই বস্তুবোৰ থাকি যাব, কিন্তু আমি নাথাকোঁ, আমি নাথাকোঁ, গতিকে আমি থাকোঁতে উপভোগ কৰিব লাগে। এতিয়া টাউনত এতিয়া ভাবি চালে টাউনত ইমান এতিয়া বিল্ডিঙৰ গাড়ীৰ গৰম, কিবা গৰম, কিবা গৰম, একদম বায়ুতে প্ৰদূষণ হৈ থাকে, হয় নহয় জানো? কিন্তু আমাৰ এটা ফ্ৰেছ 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 এয়াৰ একদম, হয়, ফ্ৰেছ বতাহ, ফ্ৰেছ হাৱা, হয়, মানে হেৰিটোৱে মজাটোৱে বেলেগ, মজাটোৱে বেলেগ, আৰু স্বাস্থ্যৰ কাৰণেও ভাল, স্বাস্থ্যৰ কাৰণেও ভাল। সামান্য অলপ সময়ৰ কাৰণে, হয়, অলপ সময় বা অলপ তেল খৰচৰ কাৰণে মানে কি কৰোঁ, নাজানে জীৱনৰ ভেলুটো কি, বহুতে নাজানে, হয়তো